গুৱাহাটীত আৰু এটা আমি লক্ষ্য কৰিছো যান বাহন চালকৰ মাজত ডিসিপ্লিনৰ অভাৱ উদণ্ড বাইক চালককে ধৰি তেনেকুৱা ধৰণৰ ঘটনাবোৰ প্ৰায়ে দেখা যায় ট্ৰেকাৰ চালকৰ ওপৰতো তেনেকুৱা ধৰণৰ অভিযোগ আছে আছে আপুনি গুৱাহাটী চহৰত মই কিছুমান কথা আমি কবলৈ লাজ লাগে পৰিবহণৰ মানুহ বুলি যেনে আপুনি অটো ৰিক্সাৰ উদ্বণ্ডালি হয় আপুনি ভাড়াৰ তিনিগুণ লয় ভাড়া চাৰ্টমতে নচলে মিটাৰ নচলায় ব্যৱহাৰ পাতি সঠিক নহয় এইটো মোৰ অভিযোগেই নহয় ৰাইজৰ অভিযোগ আৰু সকলোৱে জানে চিটি বাছত আপোনাৰ ষ্টপেজবিলাকত পাঁচখন ছখন ৰ'ব পিছফালটো বেকা কৰি থ'ব পিছফালৰ সৰু গাড়ী যদি যায় মটৰচাইকেলত যায় ব্লক কৰি থ'ব অনা হকত আপোনাৰ চিনেমাঘৰ কৰি পেলাই 15-20 মিনিট এখন গাড়ী ৰাখি থ'ব মাজবাটত বাছখনে ক'ৰবাত নৰখাব লগালে কোনোবা হাত দাঙি দিলে ৰখাই দিলে এতিয়া হাত দঙা মানুহটো কিন্তু আমাৰে মাজৰ মানুহ যিজনে হাত দাঙি উঠিল উঠাৰ পিছত তেওঁ বেলেগে যেতিয়া হাত দাঙিব তেওঁক সমালোচনা কৰে কিন্তু নিজে কিন্তু হাত দাঙি উঠি আহিছিলে চিটি বাছৰ ড্ৰাইভাৰে ধৰক পোচাক ভালকৈ নিপিন্ধে চাফ চিকুণকৈ নাথাকে ইত্যাদি ইত্যাদি ট্ৰেকাৰৰ পিছফালে ওলমি যায় ড্ৰাইভাৰৰ সোঁফালে থাকে আপুনি হয়তো মন কৰিছে বা ৰাইজেও দেখিছে টিভিয়ে চিভিয়ে পেপাৰে পত্ৰই আজি এবছৰমানৰ পৰা পৰিবহণ বিভাগে কিন্তু ৰাস্তাত যথেষ্টখিনি কাম কৰিছে হয় কিন্তু আমি ফল দেখা নাই এইটো সঁচা ফল দেখা নাই মানে যিমানখিনি পাব লাগিছিলে পৰিশ্ৰম অনুযায়ী কম হৈছে ইয়াৰ মূল কাৰণটো মই এনেকৈ কথাটো ক'ব খুজিছোঁ যে হিউমেনলি কিছুমান পচিবল নহয় যেনে আজি অটো ৰিক্সাই হওক বা অন্যই হওক আপুনি ধৰি লওক আমি গুৱাহাটী চহৰত মাত্ৰ 10 জন পৰিবহণৰ পৰিদৰ্শক আছে ট্ৰেফিক পুলিচটো আছে এইটো বেলেগ কথা আজিকালি জালুকবাৰীত অটো ৰিক্সা ধৰা মিটাৰ নচলোৱাৰ কাৰণে মদঘৰীয়াত চলি আছে আকৌ আপুনি যদি মদঘৰীয়াত ধৰিবলৈ ধৰে আপুনি খানাপাৰাত মিটাৰ নোহোৱাকৈ চলি থাকিব গতিকে এইটো যদি আপুনি টেকন'লজি বেছ মনিটৰিংটো কৰিব নোৱাৰোঁ আজি আমি আপুনি জানে চাগে কাম প্ৰত্যেকখন জিলাতে ৰাজহুৱা পৰিবহণ ব্যৱস্থা শৃংখলাবদ্ধভাৱে বা এটা নিতুলকৈ চলিবৰ কাৰণে ইয়াৰ এটা পৰিবহণ কৰ্তৃপক্ষ থাকে তাক কয় আঞ্চলিক পৰিবহণ প্ৰাধিকৰণ ৰিজনেল ট্ৰেন্সপৰ্ট অথৰিটি হয় এই পাৰ্মিট কিন্তু সেই অথৰিটিৰ হৈ দ্বিতীয়জনে দিয়ে সিদ্ধান্তটো অথৰিটিয়ে কৰে আৰ টি অ' হ'ল মানে আমাৰ এজনে দ্বিতীয় কয় বাহিৰত আৰ টি অ' বুলি কয় আৰ টি অ' হৈছে ৰিজনেল ট্ৰেন্সপৰ্ট অথৰিটি তাত সাধাৰণতে জিলাখনৰ উপায়ুক্তজন সভাপতি হয় এজন দ্বিতীয় সদস্য সচিব হয় আৰু পাব্লিকৰ বা তেওঁলোকে এক্সপাৰ্টাইজ থকা 2-4জন মেম্বাৰ থাকে তেওঁলোকে বহি মিটিং কৰি আমি গুৱাহাটী চহৰত এই যেনে নেনো টেক্সি দিলোঁ এই বৈঠকত সিদ্ধান্ত হোৱা মহিলা টেক্সি দিলোঁ এই বৈঠকত সিদ্ধান্ত হোৱা গতিকে এনেকুৱা ধৰণৰ কথা পাব্লিকৰ ডিপাৰ্টমেণ্টৰ এটা হয় এইটো এটা চৰকাৰে গঠি দিয়া এইটো কোৱাচি জুডিচিয়েল বডি গতিকে তেওঁলোকে সিদ্ধান্ত লয় এতিয়া আমি আৰ টি এ বৰ্ডে যথেষ্ট ধৰণৰ ইয়াত কাম কৰিবলৈ চেষ্টা কৰিছোঁ এই যে ক'লোঁ 10 জন মেনুৱেলি সম্ভৱ নহয় হিউমেনলি সম্ভৱ নহয় আৰ টি এটা সিদ্ধান্ত লৈছিল যে প্ৰত্যেকখন চিটি বাছত এতিয়াৰ পৰা জি পি এছ লগাব লাগিব প্ৰত্যেকখন ৰাজহুৱা পৰিবহণত জি পি এছ লগাব লাগিব জি পি এছ লগালে তাৰ এটা কণ্ট্ৰল ৰুম থাকিব সেইটো আমাৰ পুলিচৰ ট্ৰেফিক হেডকোৱাৰ্টাৰত থাকিব যাতে তাৰ পৰা মনিটৰিংটো হয় তেতিয়া এই যে মই যে ক'লোঁ যে মই গৈ পেলাই গাড়ীখন ধৰিলোঁ দেখি পেলাই চালোঁ পৰীক্ষা কৰিলোঁ মনিটৰিঙত যদি আমি মনিটৰত দেখা পাওঁ তেতিয়াহ'লে তাৰ এগেইনষ্টে আমি লিগেল একশ্যন ল'বলৈ সহজ হ'ব এইবিলাক কাৰ্যব্যৱস্থা আৰম্ভ হৈছে কিন্তু কিছু সময় লাগিব